পড়া টেবুলত বহি এইবোর করে আছে হায়ার সেকেন্ডারি পড়ি আছে মেডিকেল করিম না ডক্টর করিম ভাবিব লাগে আর বেটায়া কল লাভ লেটার লিখে হ্যাঁ লাভ লেটার আর ভাবিছিল মোবাইল দিলে লড়া বেয়া হব হ্যাঁ হোয়াটসঅ্যাপ ফেসবুক করে করে সময় নষ্ট করব এতিয়া মোবাইল দিয়া নাই কারণে বিশ বছর আগুয়াই গিয়ে হলেও প্রেম করেছে চিঠি লিখিছে হ্যাঁ হাঁহিলে তুমি মুকুতা মণি ঘরে দুচকু ভরিলেও মন নভরে বাপরে কবিতার আরম্ভণি লিখিছে মোৰ মৰমৰ দীপালী মৰম লবা আৰু মৰম কৰ পুতেৰক আৰু মৰম কৰ মৰম কৰোঁতে কৰোঁতে তোৰ নামৰ ছোৱালীহে পালে মই বুজাই দিম তাক তুমি বুজাই বুজাই তোক শেষ কৰিলা ইমান টকা পইচা খৰচা কৰি ছায়েন্স ষ্ট্ৰীমত এডমিশ্যন লৈ দিছিলোঁ হা পঢ়িব লাগে শুনিব লাগে ভালকে সি আকৌ প্ৰেমত পৰিছে কোনোবা দীপালীৰ সেই গমেই নাপায় সেই দীপালীয়ে যে তার জীবনত অন্ধকার হয়ে নামিব সি গমকে নাপায় হায়ার সেকেন্ডারিত প্রেম পড়েছে আপনি ফোন মোক ক্লাস নাইনতে লেটার দিছিল তার পাখিত গাঁঠি আর উলিয়াইছ এইবোর এইবোর উলিয়াই উলিয়াই তো পুতেরক নষ্ট করিলি আর অকন জোরত ক তেতু ভাল পুতেরক কান্ধত উঠাই থ আপনি মোক চিঞৰিছে কিয় এখন মোক দিয়ক মই জ্বলাই দিম নাই নাই তুমি জ্বলাব নালাগে আহিব দিয়া বেটাক ময়ো সুধিম কোন দীপালী কি লেটাৰৰ কথা কৈ আছে গগৈ নাই আমাৰ বেটাই কেইখনত লেটাৰ পাইছে তাকে আলোচনা কৰিছিলো মাক আৰু মই এই ছাবজেক্ট ছেট এখন ছয়খন তাতে আকৌ কি হিচাপ কৰি থাকিব লাগে আহিল এটা উস্তাদ জ্বলাবলে ছাবজেক্ট ছয়খন হলেও আমাৰ বেটাই চাৰিখনতে পাইছে তুমি বেকপেকাৰ থাকিব নালাগে যোৱা দুকাপ চাহ কৰি লৈ আহা বৰহাটৰ চাহকাপ খাই ইমান ভাল লাগে পুৰা অমৃত বৰহাটত পুৰা যাদু আছে ইমান ভাল লাগিব নালাগে তুমিও অকণ বেছিয়ে মিঠা দি দিয়া কিনো হ'ল বৌ হয় ক'ব পাৰো দিয়কচোন ইয়াক কোনোবা দিনাই ফালি পেলাম মই গগৈ দৰমহা সোমালেনে সোমালে ধাৰ মাৰোঁতেই গ'ল আমাৰ এওঁৰাকৌ বিউটি পাৰ্লাৰে মোৰ আধা পইচা খায় একো নহয় দিয়ক ইমান ধুনীয়া বৌ তাতে আকৌ অকণমান ষ্টাইল কৰি থাকিলে ভাল লাগে দিয়কচোন অঁ তেতিয়াহে তোমাৰ নিচিনাবোৰ আৰু বেছিকৈ চকু পৰিব থেতাৰী আপুনি বৰ ফাল্টু কথাবিলাক কৈ থাকে গগৈ নাই মোৰ তোমাৰ ওপৰত একেবাৰে ভৰসা নাই বুজিছা কি কথাবোৰ কৈ থাকে গগৈ মই দৰমহাৰ কথা কৈছিলোঁ মানে আপাক এটা দামী মোবাইল দিলো আধা পইচা তাতে গল দৰমহাৰ মোবাইলটো দি ভালেই কৰিছ পইচা অলপ গলেও গল পুৰা ইউটিউবত কিবা ক্লাছৰ ভিডিঅ' চাই থাকে দেখোন টিউচন চিউচন দিবই নালাগে পুৰা এডভান্স আমাৰ ইয়াক আকৌ মোবাইল নিদিয়াৰ কাৰণে পুৰণা পদ্ধতি এপ্লাই কৰিছে মানে পুৰণা পদ্ধতি ব্যৱহাৰ কৰিছে পুৰণা পদ্ধতি কিহৰ পুৰণা পদ্ধতি তোমাকনো কি লুকুৱাম লাভ লেটাৰৰ কথা কৈছো এই আমাৰ বেটা লাভ লেটাৰ লিখে কোনোবা ছোৱালীলে আজি তাকে পালো চালক আপুনি এবাৰ বৰৰ আগত কিয় উলিয়াই আছে কিয় নুলিয়াম কিয় নুলিয়াম বৰৰ আগত মই চব কথা ক'ম তেতিয়াহে তুমি লাজ পাবা বেটাও লাজ পাব তুমিও লাজ পাবা আৰু উঠাই দে পুতেৰক কান্ধত হয়নে ন বৰো হে একো নাই আপোনাৰ ল'ৰা মোৰে ল'ৰাক দিয়কচোন এই ল'ৰাৰ কথা কৈ থাকোঁতে ল'ৰা আহি পালে এই লেটাৰৰ কথা কওঁতে লেটাৰৰ কথা মনত পৰি গ'ল আমাৰ যুগততো মোবাইল ফোন চোবাইল ফোন নাছিল না আমাৰ কি লেটাৰৰ যুগ আছিল নীলাজটো লেটাৰত পুৰা এক্সপাৰ্ট আছিলোঁ মই কিমানক যে লেটাৰ দিলোঁ মই আকৌ লেটাৰ পুৰা কবিতাৰে আৰম্ভ কৰোঁ হাঁহিলে তুমি মুকুতা মণি কৰে দুচকু ভৰিলেও মন নভৰে এইখন কালে লিখিছিলি তই হা পঢ়া টেবুলত এইবোৰ কৈ থাক এইখন কালে লিখিছিলি তই এইখন মই মাৰ বেগতহে পাইছো তই মাৰৰ বেগত বেটা গৰু পিটন দেখিছিলি কেতিয়াবা নাই দেখা দেউতা আজি তোৰ সৌভাগ্য আজি দেখা পাবি